নমস্কার বন্ধু বান্ধৱীসকল, পুনৰ আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। মোৰ চেনেললৈ আপোনালোকক বহু বহু স্বাগতম জনাইছোঁ। যিসকলে মোৰ চেনেললৈ প্ৰথম ভিজিট কৰিছে তেওঁলোকলৈ মোৰ এটা বিনম্ৰ অনুৰোধ, যাতে চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু লগতে ভিডিঅ'টো এটা লাইক কৰে। আৰু যিসকল অলৰেডি ছাবস্ক্ৰাইব কৰি থৈছে সেইসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেতিয়াহ'লে আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আপোনালোকে থাম্বনেইল চাই নিশ্চয় গমেই পাইছে যে ITIৰ এডমিশ্যন চলি আছে। অসমৰ যিকোনো ITI গভট হওক বা প্ৰাইভেট হওক আপোনালোকে এডমিশ্যন ল'ব পাৰিব। আজিৰ ভিডিঅ'টোত আলোচনা কৰিম কিমান এইচৰ পৰা এইচলৈকে আপুনি ITI কৰিব পাৰিব, কি কি টেট কৰিব পাৰিব বা কেনেকুৱা ধৰণৰ আপোনাৰ খৰচ পাতি হ'ব, সম্পূৰ্ণ আজিৰ ভিডিঅ'টোত আৰম্ভ কৰিম। এইটো নটিফিকেশ্যন অনুসৰি অফলাইন আপোনালোকৰ এডমিশ্যন চলি আছে। অফলাইন এডমিশ্যন এগেইনষ্ট ভেকেণ্ট যিবিলাক ছিট ৰৈ গৈছিল, যিবিলাক ছিট সেইখিনি ছিট ফিল আপ কৰিবৰ কাৰণে গভট ITI আৰু প্ৰাইভেট ITIৰ SCVT আণ্ডাৰত যিখিনি ছিট ৰৈ গৈছিল সেইখিনিৰ আপোনালোকে বৰ্তমান এডমিশ্যন চলি আছে। তে এডমিশ্যন কৰিবলৈ হ'লে আপোনালোকে প্ৰথম এলিজিবিলি ক্ৰাইটেৰিয়াটো আপোনালোকে মেট্ৰিক পাছ হ'লে কৰিব পাৰিব, বা আপোনালোকে যদি হায়াৰ ছেকেণ্ডেৰী কৰিছে তথাপিও কৰিব পাৰিব, বা আপোনালোকে যদি গ্ৰেজুৱেশ্যন কৰিছে তথাপিও কৰিব। মানে ইয়াত এটা ইম্পৰ্টেঞ্চ পইণ্ট নোট আউট কৰি দিছে যে এজ গ্ৰুপটো আপোনালোকৰ 14ৰ তলত হ'ব নালাগে, 14ৰ ওপৰত হ'লেই হ'ল। 2022ৰ 1st August অনুসৰি যদি আপোনালোকৰ 14 বছৰ হৈছে তেতিয়াহ'লে আপোনালোকে এডমিশ্যন ল'ব পাৰিব। আৰু ইয়াত এটা ইম্পৰ্টেণ্ট কথা যে আপোনালোকে কেতিয়া এডমিশ্যন কৰাব পাৰিব। এডমিশ্যন ইয়াত এটা ধুনীয়া এডমিশ্যন উইল কমাৰ্চ ফ্ৰম 20th December 2022 টু, ইয়াত আপোনালোকৰ এডমিশ্যনৰ যিটো ডেট সেইটো ইতিমধ্যে উল্লেখ কৰি দিছে যে 20 ডিচেম্বৰৰ পৰা 25 জানুৱাৰীলৈকে 23ৰ 25 জানুৱাৰীলৈকে আপোনালোকে এডমিশ্যন ল'ব পাৰিব। তো এইখিনিৰ মাজত আপোনালোকে কি কৰিব লাগিব, এডমিশ্যনটো ল'ব লাগিব। এতিয়া এডমিশ্যনটো কেনেকৈ ল'ব যিহেতু অফলাইন হ'ব, ডিছক্ৰিপশ্যন বক্সৰ পৰা আপোনালোকে ফৰ্মেশ্যন বা ফৰ্মেটটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰি ইয়াত আপোনালোকে ফিল আপ কৰিব নেম অফ ITI হোৱাৰ এডমিশ্যন ইজ, আপোনালোকে ক'ত এডমিশ্যন কৰিব বিচাৰে তাত লিখিব আপোনালোকৰ নাম। তাৰপিছত আপোনালোকে কি টেটত কৰিব বিচাৰে, ইয়াত 4টা দিয়া আছে অপশ্যনৰ 4টাৰ পৰা আপোনালোকে 2-4টা লিখি ল'ব বা 4টা লিখিব, যিটো আপোনাৰ পচন্দ হয় আপোনালোকে কৰিব পাৰিব। যদি আপোনালোকে মেকানিক কৰিব বিচাৰে মেকানিক লিখিব, বা ইলেক্ট্ৰিচিয়ান কৰিব বিচাৰে লিখিব পাৰিব, বিভিন্ন ধৰণৰ ডিজেল আছে তেওঁলোকে কৰিব। তাৰ কেণ্ডিডেট আপোনালোকে মাদাৰ ফাদাৰ ডেট অফ বাৰ্থ মাৰ্কশ্বিটৰ কিমান মাৰ্ক আপডেট কৰিছিল আপোনালোকে মেট্ৰিকত সেইখিনি লৈ আপোনালোকৰ কিন্তু মেৰিট লিষ্টখন ওলোৱা হ'ব। ইয়াত হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰীৰ মাৰ্কশ্বিট বিচৰা নাই, মাত্ৰ মেট্ৰিকৰ মাৰ্কশ্বিট। আৰু এইখিনি লৈ আপোনালোকে কি কৰিব, ধুনীয়াকৈ ছাইন ছিগনেচাৰ কৰি এইখিনি আপোনালোকে অফিচত জমা দিব লাগিব, যিখন ITIত আপোনালোকে এডমিশ্যন ল'ব বিচাৰে। জমা দিয়াৰ পিছত আপোনালোকৰ কি কৰিব, মেৰিট লিষ্ট ওলাব, আপোনালোকলৈ কল আহিব আৰু আপোনালোকে সেই অনুসৰি আপোনালোকে এডমিশ্যন ল'ব পাৰিব। তো আজিৰ ভিডিঅ'টোত এইখিনি এটা আলোচনা কৰিলোঁ। যদি ভিডিঅ'টো ভাল নিশ্চয় এটা লাইক কৰিব।